नमस्कार बंधु बान्धवी सकल, नयनज्योति यूट्यूब चेनेलटोले आपोनालोकक स्वागतम जनाइछो। बंधु बान्धवी सकल, आसाम फरेस्ट रिक्रुटमेन्ट फालर पुरा जी 1081 टा पद मुकलि होइसिले, हे पद समूहर विषय आमी आज आलोचना करिम। बंधु बान्धवी सकल, एई पद समूहर कारणे केनेकुवा धरणर सिलेबास आहिबो आरो केनेकै सिलेक्शन करिबो, तारोपरि एक्सट्रा कारिकुलारेटरी एक्टिविटीत आपोनालोकर किमान मार्क थाकिबो, आजिर आमी एई भिडिअटोत गोटेखिनि आलोचना करिम। गोटेके बंधु बान्धवी सकल, भिडिअटो आपोनालोके स्क्रिप्ट नकराकै प्रथमर पुरा शेषर लके चाओक, आरो जदिहे मोर चेनेलटो सबस्क्राइब करा नाय प्लीज सबस्क्राइब करि लब, आरो काखते थाका बेल आइकनटो बजाय दिब, जाते मोर आहिबो लगा भिडिअ समूह नोटिफिकेशन आपोनालोके आगतेकै पाय। गोटेके बोलक बंधु बान्धवी सकल, आजिर आमी एई भिडिअटो आरम्भ करू। बंधु बान्धवी सकल, इयार कारणे जि टोटल पोस्ट आसिले 1081 टा, आरो इयार अनलाइन आवेदन अलरेडी चलि थाका होइसे। सक बंधु बान्धवी सकल, आपोनालोके अनलाइन टो करि लब पारे जदि करा नाय। सक इयार पोस्ट आसिले इयार कारणे फरेस्टार 1, फरेस्ट गार्ड, स्टेनोग्राफार ग्रेड 3, सार्भेरर, माउथ, कार्पेन्टार, ड्राइभार। सक इयार कारणे सिलेबास आरु सिलेक्शन प्रसिडिउरखिनि केनेकुवा धरणर हब मय आजि एइ भिडिअटो गुटेखिनि कय जाम। सक इयार कारणे फेज 1 आरु फेज 2 आपोनालोकर सिलेक्शन प्रक्रियाटो हब, आरु एक्सट्रा मार्क थाकिब 30 मार्क, आरु आपोनार আন্ডার যেটো আপোনাৰ এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি আপোনাৰ থাকিব, কম্পিউটাৰ চাৰ্টিফিকেট থাকিব আপোনাৰ এক্সট্ৰা মাৰ্ক, এনচিচি যদি আছে এনচিচি থাকিব আপোনাৰ এক্সট্ৰা মাৰ্ক, হোম গাৰ্ডৰ যদি আপোনাৰ কিবা এক্সপিৰিয়েন্স আছে তাতো থাকিব আপোনাৰ এক্সট্ৰা মাৰ্ক, তাৰোপৰি যদি ফৰেষ্ট ডিপাৰ্টমেণ্টত আপুনি কিবা কাম কৰি আছে তাৰ যদি আপোনাৰ চাৰ্টিফিকেট আছে তেন্তে আপুনি আপোনাৰ এক্সট্ৰা মাৰ্ক পাব। চাওক ইয়াৰ কাৰণে ফৰেষ্টাৰ 1ৰ কাৰণে যি ফ্ৰেছ 1ত থাকিব পিএছটি 26 কিলোমিটাৰ মেলৰ কাৰণে, আৰু ফিমেল কেণ্ডিডেটসকলে 16 কিলোমিটাৰ খোজকাঢ়িব লাগিব 4 ঘণ্টাৰ ভিতৰত। আৰু ইয়াৰ কাৰণে চাওক বন্ধু বান্ধৱীসকল, পিএছটিত কোনো ধৰণৰ আপোনাৰ মাৰ্ক নাথাকিব। ফেজ 2ত যেতিয়া আপোনালোকে ফেজ 1 কোৱালিফাই কৰিব তেতিয়া ফেজ 2ত আপোনালোকক মাতিব। চাওক ফেজ 2ত থাকিব ৰিটেন টেষ্ট, আৰু ৰিটেন টেষ্টত আপোনাৰ 100 মাৰ্ক থাকিব, 100টা কুৱেশ্যন, আৰু প্ৰতিটো কুৱেশ্যনত 1 মাৰ্ককৈ থাকিব। চাওক বন্ধু বান্ধৱীসকল, ইয়াৰ কাৰণে নিগেটিভ মাৰ্ক আছে, আপোনালোকে 2টা ভুল কৰিলে 1 মাৰ্ককৈ কটা যাব, আৰু ইয়াৰ কাৰণে টাইম দিছে 3 ঘণ্টা, আৰু এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিত আপোনালোকৰ মাৰ্ক থাকিব 30 মাৰ্ককৈ। বন্ধু বান্ধৱীসকল, চিলেবাছ অফ ফৰ ফৰেষ্টাৰ 1, ফৰেষ্টাৰ 1ৰ কাৰণে আপোনাৰ কি কি চিলেবাছ আপোনালোকে পঢ়িব লাগিব চাওক। জেনেৰেল মেথমেটিক্স, ইংলিছ এণ্ড ভাৰ্নিকুলাৰ, ভাৰ্নিকুলাৰত আছে গ্ৰামাৰ এণ্ড কম্প্ৰহেনশ্যন এণ্ড কম্পজিশ্যন, আৰু লজিকেল ৰিজনিং এণ্ড এপ্টিটিউড, আসামিজ হিষ্টৰি, জিঅ'গ্ৰাফি, পলিটি এণ্ড ইকনমি, জেনেৰেল এৱাৰনেছ, জেনেৰেল নলেজ এণ্ড কাৰেণ্ট এফেয়াৰ, আপোনালোকে এইকেইটা বিষয়ৰ ওপৰত আপোনালোকে এই পদটোৰ কাৰণে পঢ়িব লাগিব। বন্ধুবান্ধৱীসকল, তাৰ নেক্সট পদটো আছে আপোনাৰ ষ্টেনোগ্ৰাফাৰ গ্ৰেড 3। ইয়াত চাওক ফেজ 1ৰ কাৰণে আপোনাৰ ৰিটেন টেষ্ট হ'ব, আৰু ইয়াতো ৰিটেন টেষ্টত 100 মাৰ্ক থাকিব, 100টা কুৱেশ্যন থাকিব, তাৰোপৰি প্ৰতিটো কুৱেশ্যনৰ কাৰণে 1 মাৰ্ককৈ থাকিব, আৰু ইয়াতো 2টা নিগেটিভ মাৰ্ক আছে, 2টা ভুল কৰিলে 1 মাৰ্ককৈ আপোনাৰ কটা যাব, আৰু ইয়াত এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিত মাৰ্ক থাকিব 30 মাৰ্ককৈ। চাওক ফেজ 2ৰ কাৰণে থাকিব আপোনাৰ যিটো টাইপিং হেণ্ড শ্বৰ্ট হেণ্ড টাইপিং প্ৰেক্টিকেল, যিটো আপোনাৰ কম্পিউটাৰ বেছ টেষ্ট হ'ব, য'ত আপুনি 80টা শব্দ লিখিব লাগিব পাৰ মিনিটত, তো ইয়াৰ কাৰণে সময়সীমা দিছে 3 মিনিট। চাওক তাৰপাছত ট্ৰেন্সক্ৰিপ্ট প্ৰেক্টিকেলৰ কাৰণে আপোনাৰ থাকিব ট্ৰেন্সক্ৰিপ্ট প্ৰেক্টিকেলত থাকিব আপোনাৰ 20 মাৰ্ক, আৰু প্ৰেক্টিকেল মাৰ্ক থাকিব আপোনাৰ 50 মাৰ্ক। তো বন্ধু বান্ধৱীসকল, ইয়াৰ টোটেল মাৰ্ক থাকিব ইয়াৰ কাৰণে 180, আৰু ইয়াৰ চিলেবাছখন হৈছে ষ্টেনোগ্ৰাফীৰ গ্ৰেড 3ৰ কাৰণে যিখন চিলেবাছ, চাওক এলিমেণ্টেৰী আৰ্থমেটিক, ভাৰ্নিকুলাৰ লেংগুৱেজ, বেচিক জেনেৰেল এৱাৰনেছ, জেনেৰেল নলেজ। বন্ধু বান্ধৱীসকল, এই পদটোৰ কাৰণে এইকেইটা বিষয়ৰ ওপৰত আপোনালোকে পঢ়িব লাগিব। তাৰপাছৰ নেক্সট পদটো হৈছে ফৰেষ্ট গাৰ্ডৰ
কাৰণে ফেজ ওৱান থাকিব আপোনাৰ পি এইচ ডি 26 কিলোমিটাৰ মেল কেণ্ডিডেটৰ বাবে আৰু 16 কিলোমিটাৰ ফিমেল কেণ্ডিডেটৰ বাবে। ইয়াৰ কাৰণে আপোনালোকে 4 ঘণ্টাত আপোনালোকে কমপ্লিট কৰিব লাগিব। তাৰপাছত আছিল আপোনাৰ তাৰপাছত আপোনালোকে ফেজ যেতিয়া ফেজ ওৱান কোৱালিফাই কৰিব তাৰপাছত ফেজ টুৰ কাৰণে আপোনালোকৰ ৰিটেন টেষ্ট থাকিব আৰু ৰিটেন টেষ্টত আপোনাৰ মাৰ্ক থাকিব 75 মাৰ্ক আৰু 75টা কুৱেশ্যন থাকিব। প্ৰত্যেকটো মাৰ্কত প্ৰত্যেকটো কুৱেশ্যনত 1 মাৰ্ককৈ থাকিব আৰু ইয়াৰ কাৰণে সময় সীমা আছে আপোনাৰ 2 ঘণ্টা আৰু ইয়াত এক্সট্ৰা কাৰিকুলেটিভ এক্টিভিটিৰ মাৰ্ক থাকিব আপোনাৰ 30 মাৰ্ক। তো তাৰপাছত চাওক ইয়াৰ কাৰণে আপোনালোকে কি কি পঢ়িব লাগিব, জেনেৰেল মেথমেটিক্স, ইংলিছ এণ্ড ভাৰ্নিকুলাৰ। ভাৰ্নিকুলাৰত পৰিছে গ্ৰামাৰ, কম্প্ৰেহেনশ্যন আৰু কম্প'জিশ্যন। তাৰপিছত লজিক, ৰিজনিং এণ্ড এপটিটিউড, আছামিজ হিষ্ট্ৰী, জিঅ'গ্ৰাফী, পলিটি এণ্ড ইকনমি, জেনেৰেল এৱাৰনেছ, জেনেৰেল নলেজ এণ্ড কাৰেণ্ট এফেয়াৰ। এইকেইটা বিষয়ৰ ওপৰত আপোনালোকে পঢ়িব লাগিব। তাৰপাছত বন্ধু বান্ধৱীসকল, তাৰ পাছৰ পদটো হৈছে ছাৰ্ভেৰ পোষ্টৰ কাৰণে ফেজ ওৱানত থাকিব, ৰিটেন এক্সাম থাকিব, তাৰপাছত ৰিটেন এক্সামত আপোনাৰ মাৰ্ক থাকিব 75 মাৰ্ক আৰু কুৱেশ্যন থাকিব 75টা আৰু প্ৰতিটো মাৰ্ক প্ৰতিটো কুৱেশ্যনত থাকিব 1 মাৰ্ককৈ আৰু ইয়াৰ কাৰণে সময় দিছে আপোনাৰ 2 ঘণ্টা আৰু ইয়াতো আপোনাৰ নিগেটিভ মাৰ্ক থাকিব, 2টা কুৱেশ্যন ভুল কৰিলে আপোনাৰ 1 মাৰ্ককৈ কটা যাব। আৰু ফেজটোত আপোনাক মাতিব মেনছাৰ্চন PT1, ইয়াত থাকিব 44 মাৰ্ক, টাইম থাকিব 1 ঘণ্টা। তাৰপিছত ড্ৰয়িং PT2, ইয়াৰ কাৰণে মাৰ্ক থাকিব 60 মাৰ্ক, ডিছক্ৰিপটিভ টাইপ, টাইম থাকিব 2 ঘণ্টা। ইয়াত এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিত মাৰ্ক থাকিব 30 মাৰ্ক আৰু আপোনালোকে এই পদটোৰ কাৰণে চিলেবাছ দিছে ইলিমিনেটৰী, আৰ্থমেটিক, ভাৰ্নিকুলাৰ লেংগুৱেজ, বেচিক, জেনেৰেল এৱাৰনেছ এণ্ড জেনেৰেল নলেজ। আপোনালোকে এইকেইটা বিষয়ৰ ওপৰত পঢ়িব লাগিব। চাওক তাৰপাছত আছে আপোনাৰ ড্ৰাইভাৰ, কাৰ্পেণ্টাৰ এণ্ড মাউটৰ কাৰণে ফেজ ওৱানত থাকিব, ৰিটেন এক্সাম থাকিব আৰু ইয়াৰ কাৰণে 75 মাৰ্ক থাকিব, 75টা কুৱেশ্যন থাকিব আৰু প্ৰতিটো কুৱেশ্যনত আপোনাৰ 1 মাৰ্ককৈ দিয়া থাকিব আৰু ইয়াৰ কাৰণে সময় দিছে 2 ঘণ্টা। তো আপোনালোকে ফেজ ওৱান কমপ্লিট কৰাৰ পাছত যিটো আপোনাক কোৱালিফাই কৰিব তাৰপাছত ফেজ টুৰ কাৰণে আপোনাক মাতিব দ্য ছেকেণ্ড ফাৰ্ষ্ট ফেজ টেষ্ট, ড্ৰাইভাৰ, কাৰ্পেণ্টাৰ এণ্ড মাউথ উইল বি স্কিল। তো বন্ধু বান্ধৱীসকল, আপোনালোকে যোনটো পদৰ কাৰণে আবেদন কৰিছিলে সেই পদটোৰ আপোনালোকৰ যিখিনি নিজৰ নিজৰ অভিজ্ঞতা সেইখিনি আপোনালোকে ইয়াত প্ৰদৰ্শন কৰিব লাগিব। তাৰপাছত এই পদটোৰ কাৰণে এটা পদৰ কাৰণে 5জনকৈ মেইড লিষ্ট অৰ্থাৎ ফিমেল মেল ইয়াৰ কাৰণে মাতিব। তো ইয়াত OBC, MOBC, UPSC, STP, STH, EWS সকলোৰে কাৰণে এক্সট্ৰাকৈ পদ থাকিব। তো ইয়াৰ কাৰণে এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিত মাৰ্ক থাকিব 30 মাৰ্ক আৰু ইয়াৰ কাৰণে চিলেবাছ দিছে চাওক ইলিমিনেটৰী, আৰ্থমেটিক, ভাৰ্নিকুলাৰ লেংগুৱেজ, বেচিক, জেনেৰেল এৱাৰনেছ, জেনেৰেল নলেজ। চ' আপোনালোকে বন্ধু বান্ধৱীসকল এই পত্ৰৰ কাৰণে এইখিনি বিষয়ৰ ওপৰত আপোনালোকে পঢ়িব লাগিব। তো বন্ধু বান্ধৱীসকল, যদিহে মোৰ এই ভিডিঅ'টো আপোনালোকে ভাল পাইছে তেনেহ'লে প্লিজ লাইক কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো বজাই দিব আৰু এই ভিডিঅ'টো আপোনাৰ বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিব যাতে তেওঁলোকেও মোৰ ভিডিঅ'টো চাই অলপ উপকৃত হয়। ধন্যবাদ বন্ধু বান্ধৱীসকল, আজিলৈ ইমানেই।